চিরাল ফটা দি ফাটি যায় বুকু, ভুলে বিন্ধা সপোন দেখালি মাকো, রাতি রাতি উসাল মারি উঠু, কলপাত কপাদি কপিছু ভয়তে, লগরি করি তোক নপোয়ার ব্যথাতে। আজিতো তহঁতৰ একেবাৰে মৰমৰ ডাঙৰ যে জন্মদিন, মোৰ বাৰ্থডেটো যে কেতিয়া আছিল তহঁতৰ মনত আছেনে? এই ছোৱালীজনীক লৈ যে মই কি কৰোঁ? ঐ, অথনিৰে পৰা তই যে অতৰকাৰী কথাবোৰ কৈ আছ, তাতকৈ তই মোক সহায় কি কৰা হলে? কি হল মাহীদেউ? এওঁ হবলৈ অথনিৰে পৰা তৰ্কাতৰ্কি কৰিয়ে আছে। অমিলি, এই ৰাখীৰ বাছখন কেইটাত পাবহি বুলি খবৰ দিছিল? কেইটাত পাব তুমি নাজানা নেকি? মানে দুপৰীয়াতে পাবহি বুলি জানো দেচোন, মই সময়টোহে কনফাৰ্ম কৰিব খুজিছিলোঁ। তুমি এতিয়াৰ পৰা বাছ ষ্টেণ্ডত ৰৈ থাকাগৈ, তাই দুটা বজাত আহি পাব। বাবা? অঁ দেউতা। তই আহিলিয়ে যে, এই ৰাখি আহিল নে কিয়? নাই, দেৰি আছে। তুমি চাহ খাবা নেকি? চাহ কোনে কৰিব? আৰু এই পদুমটো ঘৰলৈ গ'ল, তাৰ খা খবৰেই নাই, নাহিবই নেকি? অ' আহিব আহিব, সিহঁতৰ গাঁৱত ডাঙৰকৈ ৰাস পাতে নহয়, দুদিনমান দেৰি হ'ব চাগে। অ' মাহীদেউ দুপৰীয়া যি তোমাক তাত ভাত খাবলৈ কৈছে। ৰচোন, মাক গৈ মই বৰ্তাক ভাত পানী দিহে যাম। বৰদেউতাকহে দিবি নেকি? অমিত দাক খুৱাবই নেযাও, বেচেৰা তোৰ হাতটো যে। এ মিলি, তোৰ কিন্তু বেছি হৈছে দেই, ঘৰলৈ যা বুলি কৈছো নহয়। যাওঁ যাওঁ, মোৰনো কি? তহঁতৰ কিবা দৰকাৰী কথা আছে যদি পাতি ল, পাতি ল। তুমিয়ে যে আৰু ইমান দেৰি হ'ল কিয়? কি হ'ল কোৱাচোন? খবৰ কিনো, মইতো আগতেই জানো। এইবাৰো নহ'ল। তুমি কিন্তু মন বেয়া নকৰিবা, তুমিতো জানাই ফেইলিয়াৰ ইজ দ্য পিলাৰ অফ সাকসেছ। আহা চাহ খাওঁহি। চাহ? খালি চাহ, মিঠাই নোখোৱা? মিঠাই তাৰ মানে? তাৰ মানে আৰু কি, মই পৰীক্ষা কৰি চালোহে, মই কামটো নাপালে তোমাৰ মুখখন বা কেনেকুৱা হয়? তুমি? ঐ, ধৰ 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 ধৰ।
দোলে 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 কানরে কেরুজুরি ওই খোলে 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 মিশিকিয়া হাঁহিতি ওই দোলে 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 কানরে কেরুজুরি ওই খোলে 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 মিশিকিয়া হাঁহিতি মোর জলে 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 বুকুতে ওই অগনি দূরে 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 থাকিব যে নোয়ারি দোলে দোলে কানরে কেরুজুরি ওই খোলে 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 মিশিকিয়া হাঁহিতি চেনেহরে দাদি মইনা তোমালৈ লমালমে কৈ লাগে কৰি যাত চেনেহৰে দাদি মইনা তোমালৈ নীলাজি সময়ৰে গান গাবলে নেযায় জানো মন কানরে কেরুজুরি খুলে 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 মিশিকিয়া হাঁহিতি বিছনাতে রই দেহা পরি রয় মন সপোনরে দেখলে যায় বিছনাতে রই দেহা পরি রয় মন সপোনরে দেখলে যায় গাঁরে রে সজালো যে ঘর তুমি মোর আৰু মই তোমাৰ চুমে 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 আবেগে আবেগক ঢৌৱে ঢৌৱে মৰম বুকুৰে জোৱাৰত একাঠু পিৰিতি ডালি পদূলি ঐ দোলে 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 কানৰে কেৰুজুৰি ঐ খোলে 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 মিশিকিয়া হাঁহিতি ঐ ইমান দেৰি কি ভাবি আছিলি অথনিৰ পৰা মাতি আছো হো চাল ইচ এক বাজি গলেই দেখোন দেউতা মই যাওঁ মইতো তাই পাছ কৰা তুলিহে বাচ্চা আছিলো অমিতেতো কাম কাজ ধৰিছে এইবাৰ ইহঁত দুটাৰ বিয়াখন পাতিয়েই দিয়ক আপুনি বা কি কয় মই আৰু কি ক'ম কিটো ইয়াতে ডাঙৰ হৈছে আৰু এই ৰাখীকটো মই সৰুৰে পৰা নিজৰ ছোৱালী বুলিয়েই ভাবোঁ এতিয়া যেনিবা ছোৱালী জেগাত তাই মোৰ বোৱাৰী হ'ব কথা একে অঁ একেই পিছে মোৰ ছোৱালী আপোনাৰ বোৱাৰী কৰিবলৈ যাওঁতে কেইলাখমান টকা খৰচ হ'ব বুজিছে মই কিন্তু ধেমালি কৰা নাই দেই অমিতকটো সৰুৰে পৰা মই নিজৰ দৰা দৰে ভাবি আহিছো এওঁহে ভাবিছে আমি যেন একো দেখাই নাই কি কয়হে মোৰ ক'বলৈ কিটো থাকিল আৰু এই ইহঁত দুটাই অলপ বেছি দেৰি কৰিছে নেকি অ মা আঢ়ৈটা বাজিলে ভাত নিদিয়া নেকি ব'লা আহ আহ হা
হ্যালো রাখি, তো কোর ফোন করছ? কিয় নহয় মানে লগরবুরে ইমানকে জোর করিলে কি হল? সিহত বেয়া পাবলে হাক দিবি। নাই নাই, যাম যাম, অহা সপ্তাহতে যাম। মাহত সব মোৰ কাৰণে ৰৈ আছিল। মই মোৰ জন্মদিনত কেতিয়াও ঘৰৰ বাহিৰত থাকিয়ে পোৱা নাছিলো। সেইটো কি ডাঙৰ কথা হল ৰাখি? তুমি তো মোৰ কথাও চিন্তা কৰিব লাগিব। তোমাৰ জন্মদিনত জানো কিছু সময় মই কটাব নিবিচাৰো। আৰু তুমিতো তোমাৰ মা দেউতা সদায় পাহি থাকা। ঠিক আছে, এতিয়া কোৱা কি কৰিব লাগিব? মই কিয় ক'ম, ক'বাতো তুমি। আজিতো তোমাৰ দিন, লাঞ্চ অৰ্ডাৰ কৰা। দিম, কিন্তু তাৰপিছত তুমি যলৈকে যাব খোজা, একলেণ্ড, স্প্ৰিং ভেলি, কামাকাজি, যলৈকে। তুমি তোমাৰ দাদা আৰু নবৌৰ লগত চিনাকি কৰি নিদিয়া? দিম, দিবতো লাগিবই, কিন্তু আজি নহয়, দুদিনমানৰ পাছত। কিবা এটা কথাত দাদা অলপ ডিষ্টাৰ্ব হৈ আছে, দুদিনমানৰ পাছত মই তোমাক নিজে লৈ যাম, হ'ব? ৱেইটাৰ, তেওঁ কিয় নাহিল? তেওঁতো তাত অকলে হোষ্টেলত থাকে, কিবা অসুবিধাও হব পাৰে। মই যে এই কথাটোৱে বেয়া পাওঁ জানো, বুজা নাই? ইচ্ছাৰ বিৰুদ্ধে কিবা এটা কৰি তোৰ নিচিনা থকাৰ কথাটো কৈছোঁ, আৰু ইমান মন বেয়া কৰিবলৈ কি ডাঙৰ কথাটো হ'ল কচোন? ৰোহিত আৰু তোৰ ঘৰখনৰ মাজত এতিয়াতো তই নিজৰ ভাল পোৱা মানুহটোকে গুৰুত্ব দিবি, কাৰণ ৰোহিত তোৰ প্ৰেম, তোৰ ভাল পোৱা। কিন্তু মইতো সিহঁতকো ভাল পাওঁ। সিহঁত মানে মিলি, অমিত। মিলি নে অমিত? তয়ো যে আৰু তোক দেখোন মই অমিতৰ বিষয়ে সকলোখিনি কৈছোৱেই। অমিত মোৰ চাইল্ডহুড ফ্ৰেণ্ড, আমি একেলগে ডাঙৰ হৈছোঁ। সি মোৰ ভাল বন্ধু, আটাইতকৈ ডাঙৰ বন্ধু, তাতকৈ বেছি একো নহয়। তেতিয়াহ'লে ইমানকৈ ভাবিবলৈ কি আছে? এবাৰ ঘৰলৈ গ'লে সকলোবোৰ কথা ভালদৰে বুজাই দিবি, বাছ। কিন্তু মেডাম, তই তেওঁৰ বিষয়ে ভবাৰ দৰে যদি তেওঁ তোৰ বিষয়ে ভবা নাই? মানে মানে অমিতে যদি তোক আগৰ দৰে ভাবি থকা নাই? এই বস্তুটোৱে বুজা বৰ টান, বুজিছ? মানে তই কোনটো বস্তুৰ কথা কৈছ? এই যে প্ৰেম, প্ৰীতি, লাভ দেখি আছ, লগ পাই আছ, কিন্তু তই ভিতৰে ভিতৰে আৰু এটা কাম কৰি আছ। যিজনীৰ লগত তই হাঁহি আছ, কথা পাতি আছ, এইগৰাকীৰ প্ৰেমত পৰি তই হাবুডুবু খাইছ, সেইটোহে বুজিবলৈ অলপ সময় লাগে। তাৰমানে তই ক'ব খুজিছ মই প্ৰেমত পৰিছো? জোৰকৈ হাঁহিব নোৱাৰো, এই গুৰুদাৰটো বিষাই আছে। কাৰোবাৰ প্ৰেমত মানে ছানিডেলৰ শপত, তই ৰাখীৰ প্ৰেমত পৰিছ। কেতিয়াবাই পৰিছ হয়নে নহয়? তই তই কেনেকৈ জানিলি? এক্সপিৰিয়েঞ্চ, লক্ষণবোৰ মোৰ গাটো আছিল, ময়ো পৰিছিলোঁ নহয়। তই দেখিলে ধৰিব নোৱাৰি নহয়, পৰিছিলোঁ। মদবৰৰ খোল খালি, প্ৰমিলাৰ প্ৰেমত ময়ো পৰিছিলোঁ। প্ৰেমত চেন, ফিটা, কুমকুম, গিফ্ট তাম চলিছিল। গ'ল নহয় এদিন তাই সোণাৰী গাঁৱলৈ। হে অমিতাভ বচ্চন, যি গ'ল পৰিল বেলেগৰ ফাণ্ডত। এদিন ভায়েকে পাণ তামোল লৈ যেতিয়া মোক বিয়ালৈ নিমন্ত্ৰণ দিবলৈ আহিল, তেতিয়াহে মোৰ চকু মেল খালে, তাই মোক লাট মাৰিলে। কি ভাবিছ, বহি থাকিলে নহব? শাহরুখ খানের নাম লই তাই কথা তো কই দে। আই লাভ ইউ, এই রাখি।
গৈছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে দেখিলো তোমাকে মই দেহতে লাগিলে জুই আবেশে আবেশে ৰৈ নাথাকো আৰু শুই লাগিব লাগিবই তোমাকে ঝক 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 ৰেল চলে চলে মোৰ বুকুতে ধুম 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 ধুমুহা মোৰ মনতে বলিছে পলাশেৰে ৰঙা পলাশিহিয়া মোৰ কান্দি শুনাচোন সুৰে তিজোৰ জোৰ পলাশৰে ৰঙে আমনি হেয়ানে ফাগুনি মনত কিনো জিৰণি নিদিয়ে বন্ধ মৰমে ৰৈ ফেকুৰি কান্দিব থাপি থুপি ৰাখিলে ৰোগে ধৰিব খুলি দিয়া গাঁঠি হিয়াৰে বহে জানে শুনিব খোজে মাথো লাহে কৈ নকবানে এসে ৰেঙৰোদে তিৰিতি জগাই যায় বুলিয়ামে ঘৰ শুনে ধান মানিও নাই খাথৰ কথাবোৰ নুবুজো নুবুজো মই খুলি ভাঙি এতিবাৰ কৈ দিলেই হয় আকুলি ব্যাকুলি হিয়া যে তাই জেদটো জানো কম ফোন এটা দিছিলোতো অফিচৰ পৰা আহি তাকে টিপি থকা দেখি অলপ খং কৰিলোঁ বছ ইমানেই তাৰপিছত সেইটো তাই তাতে যি পেলালে পেলালেই আৰু হোষ্টেলতো ফোন এটা নাই সেইকাৰণেতো ফোন এটা লাগে ৰ'ব তাই আহক এবাৰ তাইক মই কম কথাটো আপুনি কষ্ট কৰাৰ কোনো দৰকাৰ নাই কোৱা মানুহে ক'বই নহয় কিন্তু বাইদেউ আহ বুজিছোঁ কিন্তু ঠিক আছে যাম কিন্তু মোক সোনকালে থৈ যাবিহি কিমান যে কি পাতি থাকে নহয় ইহঁতে যি পাত পাতি থাক চবতে মোক টানি থাকো কিয় কি হ'ল এই বাইদেউহঁতৰ ঘৰখনৰ কথা কৈছোঁ ৰ আজি দেউৰেকৰ জন্মদিন মই যাবই লাগিব হেনো তই নগ'লে চাগে দেউৰাকে বেয়া পাব বাদ দে বাদ দে অ ৰাখি বাইদেউ আপোনাৰ ভিজিটৰ আহিছে যা দেওবাৰ হ'ল কি হ'ল শ্ৰীমান ৰোহিত কুমাৰ আহি হাজিৰ ইয়াতকে ডাঙৰ প্ৰমাণটো কি লাগিছে দেউতা সি ৰাতিৰ বাছত উঠি গুৱাহাটী পালেগৈ এতিয়াও হুঁ চলমান খানৰ নাম নহয় আপুনি দিলীপ কুমাৰৰ নাম লৈ ছোৱালী ঘৰৰ লগত কথা পাতি এটা হেস্ত নেস্ত কৰি পেলাওক ইমান ৰাতিপুৱাই আহিলে যে ৰাতিপুৱাই আহিলে যে মানে
ৰাতিৰ বাছত আহিলেতো ৰাতিপুৱাহে পামহি। ইয়াত কিবা কাম আছে তেনেহ'লে ৰাতিৰ বাছত কষ্ট কৰি? মোৰ কষ্টৰ কথাটো বাদ দিয়া, খবৰটো বাৰ্থডে দিনা ঘৰলৈ নগ'লে কিয়? আৰু আমি খবৰ ল'বলৈও বাটটো আগতে মাৰি থৈছা। কাৰোবাৰ যে চিন্তা হ'ব পাৰে সেই কথাটো তোমাৰ মনলৈ অহা নাইনে? চিন্তা হৈছে? কাৰ চিন্তা হৈছে? বাদ দিয়া, তোমাৰ লগত এইবোৰ কথা পতাতকৈ এইটো ৰাখা, মহাদেৱে দিয়াটো নহয় মইহে দিছো। তুমি তুমি কিয়? তোমাৰ কাৰণে নহয়, মোৰ বাবেহে। তোমাৰ খা খবৰ নাপালে মোৰ বৰ চিন্তা হয়। বাৰ্থডে গিফ্ট বুলি ৰাখাচোন। আৰু এটা কথা, মই ৰাতিৰ বাছেৰে যামগৈ, দিনটো তোমাৰ লগত কটাব পাৰিমনে? আজিতো তোমাৰ বন্ধ। কিন্তু ঠিক আছে, তোমাৰ যদি কাম আছে থাকক, মই হোটেলতে শুই থাকোঁ। নাই নাই, তোমাৰ খঙে উঠিল যেন পাইছোঁ। তুমি অকণমান বহা, মই ওলাই লওঁ। ঠিক আছে। তুমি তেনেহলে যোৱাগৈ, মই ওলাও। ৰাখি, মই যদি নাযাওঁ মিলিয়ে বেয়া পাব নহয়? তাইৰ কথা, ভাল পায় নে বেয়া পায় মই কেনেকৈ জানিম? বাৰু বাৰু, মিলিৰ কথা বাদ, তুমি বেয়া নোপোৱাতো। মই কিয় বেয়া পাম? অ', তুমি খঙত কৈছা। আচলতে মই যদি তোমাৰ লগত নাযাওঁ, তুমি চাগে মোৰ লগত মাতবোল বন্ধেই কৰিবা। ঠিক আছে ঠিক আছে, ইমান এটা গণ্ডগোল হোৱাতকৈ মই গৈয়ে দিওঁ দিয়া। তুমি সঁচা? অকলে অকলে হাঁহি আছা যে? নাই, কিবা এটা কথা মনত পৰিছে, পুৰণি কথা, ব'লা। ৰ'বচোন, মোৰ লগত চিনাকিটো অন্তত হৈ লওক। মই স্বপ্না, ৰাখীৰ ৰুমমেট। আপোনাৰ কথাটো এই মুখত শুনিয়ে আছো। ভয় খাব নালাগে দিয়া, মই বেয়াকৈ একো কোৱা নাই। ভয় খাব নালাগে, মই উলমিবলৈ নাযাওঁ। নাই নাই, মইতো মানে নাই নাই, মোৰ অন্যফালে যাবলগীয়া আছে, আপোনালোক যাওক। মিঠা মিঠা কথাৰে মন ভুলালি, লাহে লাহে আহি মোৰ আপোন হলি। মিঠা মিঠা কথাৰে মন ভুলালি, লাহে লাহে আহি মোৰ আপোন হলি। সপোনৰ কাৰেঙত আছ যে উমলি, তই নহলে আজি একোৱেই ভাল নালাগে মোৰ। মিঠা মিঠা কথাৰে, মিঠা মিঠা কথাৰে মন ভুলালি, লাহে লাহে আহি মোৰ আপোন ভুলি।
মিঠা মিঠা কথারে মিঠা মিঠা কথারে মন ভুলালি লাহে লাহে আহি মোর আপন হলি কোমল তোরাঙ্গলির বোল দে আহি বোলাই দেহা হাত পরিরক মোর কপাহি কোমল তোরাঙ্গলির বোল দে আহি বোলাই দেহা হাত পরিরক মোর হেপাহু নপনাই চায়ে থাকিন জেন্তু এনে লাগে কিয় দিদি উমর সকলো তোকে ওই উজারি না থাককে খুবাকি মোর মিঠা মিঠা কথারে মিঠা মিঠা কথারে মন ভুলালি লাহে লাহে আহি মোর আপন হলি দেউতাৰ আৰু কি ৰাতিপুৱাই দুখন খবৰ কাগজ পঢ়ি শেষ কৰিছে আবেলি তোমালোকৰ দেউতাৰ লগত বজাৰৰ বস্তুৰ দামৰ কথা পাতিছে ৰাতি 9:30 বজালৈ টিভি চাইছে ভাত খাইছে আৰু শুই আছে অ ৰবা মই পদুমৰ কথা সোধাই নাই নহয় পদুমৰ কি খবৰ হ'ব সিটো এতিয়া অভিষেক আৰু ঐশ্বৰ্যাৰ বিয়াৰ কথাতে ব্যস্ত হৈ আছে আচলতে সিহে শ্বাহৰুখ খানৰ শপত দি মোক জোৰকে তোমাৰ খবৰ ল'বলৈ পঠিয়ালে বাপ ৰে মই নোযোৱা কথাটো দেখিছো তোমালোকে বৰ ছিৰিয়াছলি লৈছা আনৰ কথা নাজানো মই কিন্তু সঁচাকৈ আচৰিত হৈছো সঁচাকৈ ৰাখি তুমি হঠাতে মানে ৰাখি তোমাক মই কম আচলতে তুমি নুসুধিলেও মই তোমাক কবই লাগিব কিন্তু তোমাক এটা অনুৰোধ কৰিব বিচাৰিছো অনুৰোধ তোমাৰ হৈছে কি ৰাখি তুমি মোৰ আগতো অমিত মোৰ জীৱনতো এনেকুৱা কোনোবা এজন আহিছে যাৰ কথা মই পেলাব নোৱাৰো তেওঁৰ নাম ৰোহিত ফুকন তুমি ৰোহিতক ভাল পোৱা এতিয়া হয়তো মই তেনেকে ক'ব পাৰো এইটোতো বৰ ভাল খবৰ তুমি কিবা এটা বেয়া কথা ক'বা বুলিহে মই ভয় খাই আছিলো তুমি কিন্তু মানুহ মাৰিবা দেই কি কৰে মানে ফুকনে বিজনেছ বৰ ধনী মানুহ গাড়ী আছে আছে কিন্তু কিমান ধনী মানুহ মই নাজানো ক'ত লগ পালা বৰ আচৰিত ধৰণে মোৰ তেওঁৰ লগত চিনাকি হৈছিল জানা কিয় নাযায় কিয় হা মইতো মঙ্গল গ্ৰহলৈ যাম বুলি কোৱা নাই আৰু পেছেঞ্জাৰ পাবলৈ মন নাই যদি ঘৰত গৈ বহি থাককগৈ এনেকে পাব্লিক প্লেচ অকুপাই কৰি কিয় আছে হে ভণ্টি মোক ভণ্টি চণ্টি বুলি নকব ঠিক আছে বাইদেউ অ বাইদেউ আপোনাক মই কি ক'লো আপুনি ইমান গালি দিলে যে মোক জানে মই ভাতেই খোৱা নাই এতিয়ালৈকে বিৰুবাৰী যে মঙ্গল গ্ৰহত নাই গুৱাহাটীত আছে মই জানো বুজিছেনে আপোনাক মই কি হৈছে চাওকচোন মই বিৰুবাৰীলৈ বুলি যাব খুজিছো এওঁ একেষাৰে নাযাওঁ বুলি কৈছে কিয়
নাযায় কিয়? আ কি বিপদ, এখেতক কৈছো তো ভোক লাগিছে, ঘৰলৈ যাব লাগে, ভাত খোৱা নাই। তেওঁ ভাত খোৱা নাই মানে? মানে আৰু কি, ভাতত কৈতো বিৰুবাৰী ডাঙৰ হ'ব নোৱাৰে, আৰু বিৰুবাৰীটো যাবই লাগিব। বলক মই ড্ৰপ কৰি আহিম। আপুনি? মই আপোনাৰ লগত কিয় যাম? সেইটোও ঠিক, আপুনি মোৰ লগত কিয় যাব? কোনো চিনা নাই, জানা নাই। কিন্তু মিছ ৰাখী, ৰাখী হাজৰিকা, মিছ হাজৰিকা, আপুনি মোৰ লগত নহয়, মোৰ এজনী কাজিনৰ লগতহে যাব। চাওকচোন, চিনি পায়ে কিজানি। আপোনাক হাত জোকাৰি জোকাৰি কথা পতা দেখি পল্লৱীয়ে মোক ৰবলৈ ক'লে। বলক। কিন্তু যাওক যাওক বাইদেউ, মই নগৈ কিমান লাভ হ'ল দেখিলে, যাওক যাওক। বলক। হয়তো এই স্বভাৱটোৰ কাৰণে মোৰ ৰোহিতক ভাল লাগিল, আৰু তুমিও লগ পালে তেওঁক ভাল নোপোৱা কৈ নোৱাৰা। অঁ, লগ পাব পৰা হ'লেতো, কিন্তু সময় নহ'ব। আৰু আৰু কি? কিয়, তোমাৰ জানো তেখেতৰ বিষয়ে ক'বলগীয়া একো নাই? তুমি বৰ হৈছা। নাই হোৱা, তোমাৰ লাভ ষ্টৰী শুনি কোনোবা বৰ হ'ব নেকি? অ ৰবা, এটা ইণ্টাৰেষ্টিং কথা তোমাক কোৱাই নাই নহয়। এদিন কি হ'ল জানা, আপোনাৰ অচিনাকি হৈ থকা নাই, আহক। ঠিক আছে, মই কম। মোৰ কিন্তু আপোনাক এটা ডাঙৰ কথা ক'বলগীয়া আছিল। কি ডাঙৰ কথা ক'ব বিচাৰিছে? কম, আগতে ৰৈ লওঁ। কওঁ, এনেকুৱা কথা মই কেতিয়াও কাৰো আগত কৈ পোৱা নাই, আৰু মই জানো এনেকুৱা কথা বহুতে বহুতৰ আগত বহুবাৰ কৈ আহিছে। মই আপোনাক মানে মানে তোমাক হয়তো ভাল পাব আৰম্ভ কৰিছোঁ। যদি তোমাৰ আপত্তি নাই, মই তোমাক বিয়া কৰাব বিচাৰোঁ। তুমি ভাবা, যদি কিবা আপত্তি আছে তুমি পল্লৱীক ক'লেও। গণ্ডগোল কৰিছ নেকি? গণ্ডগোল মানে? তই মোক বুৰবক বুলি ভাবিছ? ঠিক আছে, লাইটটো নুমুৱাই দিওঁ। সাৰে থাকি যাৰ সপোন দেখিছ, এবাৰ টোপনিত দেখ। গুড নাইট। দেহাত খহাই দেহাতো চকু থয়ে দুচকু
আঙুলি ফাঁকত তোর আঙুলি মোৰ। দেহাত খহাই দেহাত চকু থয়ে দুচকু আঙুলি ফাঁকত তোর আঙুলি মোৰ। শিৰ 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 শিৰাই শিৰাই ফাগুনৰে মান ৰম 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 বুকুত দিলি মৰমৰে খা। চুমি যা চুমি যা চুমি যা চুমি যা চুমি যা চুমি যা মোৰ মৰম কণ চুমি যা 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 যা। দেহাত খহাই দেহাত চকু থয়ে দুচকু আঙুলি ফাঁকত তোৰ আঙুলি মোৰ। মন হাকুতি লগাই নমাম তোরা কাষরে তরা কুলাহ মোরো খহি মালয় যেন সরা। ও মন হাকুতি লগাই নমাম তোরা কাষরে তরা কুলাহ মোরো খহি মালয় যেন সরা। পাহুয়াল পাহুয়াল মোরে সপোনা তুল তুল সুবাসী সুবাসী মনত তয়ে কপ ফুল। ফুলি র ফুলি র ফুলি র ফুলি র ফুলি র ফুলি র তয় ফুলি র ফুলি র র র র র। দেহাত খহাই দেহাত চকু থয়ে দুচকু আঙুলি ফাঁকত তোর আঙুলি মোৰ। তোর মৰমত মৰো মৰো নমৰা কইনেৰিবি জনম জনমলৈ তোৰ পিছত ঘূৰিম। ও তোৰ মৰমত মৰো মৰো নমৰা কইনেৰিবি জনম জনমলৈ তোৰ পিছত ঘূৰিম। সোণে ৰূপে ভৰাই থলো বুকুত মৰমৰ ৰাৰখীয়া নেৰাখিলো খোলা যে দুৱাৰ। লুটি ল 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 ল ল ল ল। দেহাত খহাই দেহাত চকু থয়ে দুচকু আঙুলি ফাঁকত তোর আঙুলি মোৰ। সেই একেটা কথা যদি ময়ো তোমাক সুধো, ঠিক আছে, কেতিয়াবা একো কথা নোকোৱাকৈ বহু কথা কৈ দিয়া যায়। থেংক ইউ, মই মোৰ প্ৰশ্নৰ উত্তৰ পাই গ'লো। মই
কব নোৱাৰাকৈ ইমান কম দিনৰ ভিতৰতে আমি দুয়ো দুয়োৰে কাষ চাপি গ'লো। উৰে জীৱন একেলগে থকাৰ শপতো ল'লো আমি। আৰু কালি কি হ'ল জানা? আৰু এমাহৰ পাছত মোৰ পৰীক্ষা, তাৰপিছতো মই ঘৰলৈ যামগৈ। ঘৰলৈ যাবা? কিন্তু আকৌ নাহিবা জানো? মইতো তোমাক কৈছোৱে মোৰ আৰু পঢ়াৰ ইচ্ছা নাই। তাকেই কোৱা, ঠিক আছে তুমি ঘৰলৈ যোৱা, তাৰপাছত মই তোমাৰ মা দেউতাক লগ কৰি আমাৰ কথাখিনি ক'ম, হ'বতো? আৰু ইটো কথা? ইটো কথা মানে? অ, আচলতে ৰাখি মই কিবা এটা কামত লাগি থাকিব লগা হৈছিল, সেইকাৰণে। ঠিক আছে, তুমি কামকে কৰি থাকা। আচ্ছা, মোক তোমাৰ ঘৰলৈ নিবলৈ তোমাৰ লাজ লাগে নেকি? তুমিও যে আৰু কেতিয়া যাবা কোৱা? 18 তাৰিখে মোৰ পৰীক্ষা শেষ হ'ব, আৰু সেইদিনাই ৰোহিতে মোক তেওঁলোকৰ ঘৰলৈ লৈ যাব। মোৰ যে এতিয়াৰ পৰাই ভয় লাগি আছে জানা। দে, ভয় খাবলৈ কি আছে? আৰু এটা কথা কি জানা ৰাখি, তোমাক দেখাৰ পিছত হয়তো তেখেতসকলে তোমাৰ ৰিজাল্ট ওলোৱালৈ পাতেই নাচাব। তুমি অলপ বেছিকেই কৈছা। মই সঁচা কথা কৈছো, মোতকৈ বেছি তোমাক কোনোবাই আৰু জানে নেকি? মই জানো, সেইকাৰণেতো কথাটো প্ৰথমে মই তোমাকেই কৈছো। তোমাৰ নিচিনাকৈ মোকতো আৰু কোনো ভালো নাপায়। ধন্যবাদ, এই কথাষাৰ শুনিবলৈ মই বহুদিনৰ পৰা বাট চাই আছিলো। কিন্তু আমি বলা যাওঁ, মই উভতিব লাগিব নহয়। তুমি দেখো তোমাৰ মতামত একোৱেই নিদিলা, মানে ৰোহিত আৰু মোৰ বিষয়ে। তোমালোক সুখী হোৱা, মোৰ শুভেচ্ছা সদায় তোমালোকৰ বাবে আছে। আচৰিত কথাটো, ৰাতিপুৱাই ঘৰ পোৱাহি ল'ৰাটো মোৰ ওচৰলৈ এতিয়াও আহি পোৱা নাই যে। মই নো ইয়াত কি কথাটো ক'বলৈ আহিছো? দুদিন ৰাতিহে ঘৰত নাই। অমিত দাদাটো মোৰ বাবে এক আচহুৱা মানুহ হৈ গৈছে। বিপাশাৰ লগত মোৰতো কিবা সন্দেহ হৈ গৈছে। বাবা, তই ক'ৰবালৈ যাৱ নেকি? অফিচলৈ যাওঁ। এই ৰাখি কথা তই একো নকলি যে আজি। ৰাখি? তেওঁৰ আকৌ কি কথা, ভালেই আছে, পৰীক্ষা আছে নহয়, পঢ়া শুনাত ব্যস্ত হৈ আছে। কি হ'ল, তোমালোকে আৰু কিবা খবৰৰ বাবে আশা কৰি আছিলা নেকি? নাই নাই, আৰু কি খবৰ হ'ব পাৰে, তই একো কোৱা নাই কাৰণেহে সুধিছিলোঁ। অনন্দন খেলারে লগ যৌবন বেলাত বাঁধিলি যৌবন। আটাইকেইটা অর্ডার আজি প্লেস করে দিব, পিছত নহলে দিগদারি হব। তোমালোকৰে ভাল দেই, ইমান ভাল ভাল বস্তু গিফ্ট পোৱা। তোমাৰ ভাল লাগিছে যদি ৰাখি থ। নাই নাই দেই, তোমাক দিয়া বস্তু। তাতে কি হ'ল, তুমি মোৰটো লোৱা আৰু মই তোমাৰটো ল'ম, ধৰি লোৱা এইটো তুমি মোক গিফ্ট হিচাপে দিছা। তুমিও যে আৰু হঠাতেই হেৰাল কেনিলো মোৰ সুতালৰে জোনা, ঠাইতেই উচিনা তম খাই আগুচিলেহি মোক, হঠাতেই হেৰাল কেনিলো মোৰ সুতালৰে জোনা, ঠাইতেই উচিনা তম খাই আগুচিলেহি মোক, খজল খজল চকু
আঘাতে বেড়া বুকু কি দরে দেখুয়ান হঠাৎই হেরাল কে নিলু মোর সুতালরে জোনা পরে পরে আহে বাগি দিয়া তরে জিলি করি মরম আখে পাখে দেখো টুকুরা টুকুরা ভগা মোরেই সপন প্রতিটো খোঁজত দেখি দুভরি কাতে সঁহাৰি নাই যে কাষ প্ৰতিটো খোঁজত সি দুভৰি কাতে সঁহাৰি নাই যে কাষ হঠাতেই হেৰাল কে নিনো মোৰ সুতানৰে জোনা ঠাইতেই উচিনা তম খাই আগুচি দেহি মোক নিয়তিৰে মাথো কিৰিলি শুনিছো পলকে আসুরি যায় হাহি হাহি তিহৈ স্মৃতি বুতলি লৈ মরমে বিঘ্নি গড়াই দুহাতে জনাই দিলু সেই সোঁৱৰণ সাবুতি চকু পানি দুহাতে জ্বলাই দিলু সেই সোঁৱৰণ সাবুতি চকু পানি হঠাতেই হেৰাল কে নিনো মোৰ সুতানৰে জোনাক ঠাইতেই উচিনা তম খাই আগুচিলেহি কি হল মাহিদেউ মোক বোলে কেইবাবাৰো বিচাৰি গৈছিল মিলি আচৰিত কথা আজি কিবা মৌন দিৱস আছে বুলিওতো ক'তো শুনা নাছিলো চেহ বৰ বেয়া দিনত আহিলো ক'বলৈও বহুত কথা আছিল থাকক বাৰু কিবা ক'বলৈ আছে যদি কৈ থৈ গ'লেতো হয় তাকেইতো ক'বলৈ আহিছোঁ কিন্তু হঠাতে আপোনালোকৰ মোৰ প্ৰতি ইমান খঙৰ কাৰণটো হ'ব হ'ব এতিয়া বৰ দাম বঢ়াব নালাগে বাক লগ কৰি থৈ ঘূৰি আহি আমাক একো এটা নোকোৱাকৈ বৰ অফিচ কৰি দেখুৱাইছে যেন বৰ ডাঙৰ অফিচাৰটোহে তাই ঠিকে আছেতো সেইটো কথাৰ কাৰণে এতিয়াৰ পৰা আপুনি কাকো খাতিৰ কৰিব নালাগে মানে জাষ্ট আ ছেকেণ্ড ৰিং হৈছে মিলি তই দেখোন পল্লী বুলি যৌৱন বেলাত বান্ধিলি যৌৱন কি তেওঁৱেইতো মোক মোবাইলটো গিফ্ট দি গৈছে একো কোৱা নাই আচৰিতটো অঁ কি হ'ল
আচৰিত কথা জান, অমিতে ইয়াৰ পৰা গৈ বোলে মোৰ বিষয়ে একো কোৱাই নাই। তেওঁতো আগতে কেতিয়াও এনেকুৱা কৰা নাছিল। তেওঁ মোক কিবা কথাত বেয়া পোৱা নাইতো? বেয়া পোৱা ভাল পোৱা কথাটো কি আছে? কাইলৈ ক'বলগীয়া কথাটো আজি কৈ দিলে কিনো ক্ষতিটো হয়? আমিৰ খানৰ নামটো লৈ কথাটো শেষ কৰি আহিব লাগিছিল। শেষেইটো কৰি থৈ আহিছিল। মানে কি শেষ কৰি আহিল? মানে যিটো কামৰ কাৰণে গৈছিলোঁ সেইটোতো শেষ কৰি থৈ আহিলোঁ। কিন্তু ৰাখিক ক'বলগীয়া কথাটো আগত পৰীক্ষা আছে, এতিয়া এইবোৰ কথা ক'ব পাৰি নেকি? তুমি আসলে মোক কলৈ লৈ যাব বিচাৰিছা? আহা, তুমি ইমান চিন্তা কৰিছা কিয়? কৈছো নহয় মানুহ এজন লগ কৰিব লগা আছে, কাম আছে দৰকাৰী। তোমাৰ কামৰ মাজত মোকো সোমাব খুজিছা নেকি? ঠিক আছে, তুমি মোৰ কামৰ মাজত সোমাব নালাগে, তুমি মোৰ লগত থাকিলেই হ'ল, হ'ব? তুমিতো মোক বৰ বিপদত পেলালেহে ডেকা ল'ৰা, ইমান ধুনীয়া বান্ধৱী লগত লৈ আহিছা, তোমাকতো এতিয়া কামটো ৰিফিউজ কৰিলে মুস্কিলেই হ'ব। জানে মিছ হাজৰিকা, ৰোহিতৰ এই কামটোৰ কাৰণে কোনো কোৱালিফিকেশ্যন নাই, কিন্তু কামটো মই তেওঁকেই দিম। কিয়? কাৰণ তেওঁ মোক আপোনাৰ নিচিনা ধুনীয়া ছোৱালী এজনীৰ লগত চিনাকি কৰি দিলে। আমি যাওঁ বোলা। আৰে সেইটো কেনেকুৱা কথা, অন্ততঃ আপোনাৰ লগত একাপ চাহ খাবলৈতো সময় দিয়ক। জাষ্ট এ মিনিট, মই আহি আছো। তেখেতে বেয়া পাব নহয়, এক মিনিট বহা। তুমি ৰবা, মই কৈছো শুনক, আমি জানো আপুনি কিমান ডাঙৰ মানুহ, কিন্তু সেইকাৰণে আমাৰ নিচিনা মানুহৰ ঘৰ ছোৱালীয়ে আপোনাৰ ল'ৰাৰ অসভ্য বুলি সহ্য কৰিব বুলি নাভাবিব। তুমি মোক ধমকি দিছা নেকি? ইমান অসভ্য মই নহয়, কিন্তু আৰু এবাৰ যদি তেওঁ ৰাখিক অশ্লীল ইংগিত দিয়ে মই তেওঁক শুদাই নিম। মনত ৰাখিব বোলা ৰাখি। তেতিয়াহ'লে পৰীক্ষালৈকে ডিষ্টাৰ্ব নকৰোঁ, আৰু 18 তাৰিখে গধূলি আমাৰ ঘৰলৈ লৈ যাম। মোৰনো কি, আজি আছো কাইলৈ নাই, কিন্তু যোৱাৰ আগতে যাতে জানি যাব পাৰোঁ যে তোক মই অকলশৰীয়াকৈ এৰি থৈ যোৱা নাই। আজিনো তোমাৰ কি হৈছে দেউতা? হঠাতে? হঠাতে নহয় অ, তেওঁলোকে কথাটো কৈছে কাৰণে মই তোক কৈছোঁ। ৰাখি পৰীক্ষাৰ পাছতে? ৰাখি? ৰাখিৰ পৰীক্ষাৰ লগত এইবোৰ কথা? অমিত, অদৰকাৰী কথা কিছুমান কিয় ভাবা দেউতা? ৰাখিক মই বিয়া, পাগল নেকি? কি ভাবিছো, অমিতক নিশ্চয় কিবা এটা কৈছে, নহলেনো ইমান শান্ত ল'ৰাটোৱে একো এটা নোকোৱাকৈ মনে মনে গুচি যায়গৈনে? মই বৰুৱাক কৈ দিছো, অমিতলৈ ছোৱালী যাচি আছে যেতিয়া তেওঁ আৰু ৰৈ থাকিব নালাগে। ভাবিছিলো ইমান দিনৰ বন্ধুত্ব, এটা সম্বন্ধৰ নাম দিম, কিন্তু নহল যেতিয়া। কিয় মানে? মই তহঁতক তেওঁৰ লগত চিনাকি কৰাই দিব ওলাইছো। ঠিক আছে, চিনাকি হোৱাত মোৰ কোনো আপত্তি নাই, কিন্তু তাতকৈ বেছি একো আশা নকৰিবি। মানে? মানেটো ময়ে তোমাক কৈ দিছো ৰবা, আমি তোমাৰ কাৰণে এজনী খুব ধুনীয়া ছোৱালী চাই থৈছো,
কিন্তু নমৌ তাত আগতে গোটেই কথাটো শুনি লছোন নিশা বৰুণ বৰ কাকতিৰ একমাত্ৰ ছোৱালী আৰু বৰুণ বৰ কাকতি কোন কেয়া তই নিশ্চয় জান বিয়াৰ পাছত বৰুণ বৰ কাকতিৰ 10-12 কোটি টকাৰ প্ৰপাৰ্টি যে তোৰে হ'ব সেয়াও তই নিশ্চয় বুজিব পাৰিছ কি ভাবিছ ৰোহিত নাই মানে মই ভাবিছো ৰাখি কেতিয়া কি বুলি কওঁ তোমাৰ দাদাই আকৌ মোৰ ইণ্টাৰভিউ নলয়তো মোৰ কিন্তু এতিয়া অলপ অলপ ভয়ো লাগিছে তুমি আমাৰ কথাটো কৈ থৈছাতো ৰোহিত মই কি কৈছো তুমি শুনা নাই নুশুনিম কিয় কিন্তু এতিয়া আমি ভিতৰলৈ যাম বোলা যাম ৰবা কিন্তু তাৰ আগতে মই ফোন এটা কৰি ল'ব লাগিব হয় নেকি এইটোতো বৰ ভাল খবৰ নাই নাই মাহীহঁতে এনেই কৈছে মইতো ভালেই আছো কেতিয়া আহিবা পৰহিলৈ ঠিক আছে মই বাছ ষ্টেণ্ডলৈ আনিবলৈ যাম নহয় মিঠাই লৈ আহিবা অল দ্য বেষ্ট যৌবন বেলাত বান্ধি বাহ বাহ তোমাৰ কথা পল্লৱীৰ মুখত শুনিছোঁ আমাৰ ইয়াক মানে ৰোহিতক ক'ত লগ পালা মানে আপুনি কি ক'ব বিচাৰিছে মই ঠিক ধৰিব পৰা নাই কিয় বুজা নাই কিয় এইটোত একেবাৰে সহজ কথা তোমাৰ ফ্ৰেণ্ডৰ কোনো সম্বন্ধীয় ককায়েক যদি ৰোহিতৰ দৰে এষ্টাব্লিছ ল'ৰা হয় তেনেহ'লে তেওঁৰ লগত ইণ্টিমেচি কৰিবলৈ তোমাৰ দৰে ছোৱালী এজনীয়ে চেষ্টা কৰাটো একেবাৰে সহজ আৰু সাধাৰণ কথা এনিৱে তুমি অহাৰ কাৰণে ভালে পাইছো ৰত্না এওঁক চাহ তাহ কিবা দিবা এহঁজে আনবাৰে বিজনেছৰ কামলৈ ব্যস্ত হৈ থাকে আৰু ৰোহিতেও এইবোৰ কথা ছিৰিয়াছলি লোৱা নাই বিয়াৰ পিছত চাগে ঠিক হৈ যাব নে তুমি কি কোৱা তেওঁৰ বাবে এটা বৰ ভাল প্ৰস্তাৱ আহিছে জানা ছোৱালীজনীও হেনো বৰ ভাল দেউতাক হেনো বৰ ধনী মানুহ তুমি বহা মই ভিতৰৰ পৰা আহোঁ বাজনী যে কি নহয় অথনিৰ পৰা ফোনটো বাজি আছে কিন্তু তাইক খবৰেই নাই ঘৰতে আজিৰ প্ৰগ্ৰেম কি অ' কামাকাজি অ মই গৈ আছো এই ওলালোৱে ওলালোৱে ইণ্টাৰভিউ কেনেকুৱা হ'ল ৰাখী তুমি সেইটো আকৌ উভতাই ল'বা
তাই যদি আমাৰ লগত কথা নাপাতে তেন্তে সেইটোৰনো কি দৰকাৰ ৰবাচোন ৰবা তুমিনো কেতিয়া ফোন কৰিছিলা কেতিয়া মানে আৰে আজি গোটেই গধূলি সেইটোৱেইটো কাম কৰিলোঁ ফোনটো ডাইল কৰিলোঁ আৰু কাণত লৈ থাকিলোঁ কিন্তু আজি গধূলিটো ৰাখি নিজে ফোন কৰিব লাগিছিল কিয় ৰবা আপুনি ৰাখি কত অমিতদা তুমি ঘৰলৈ যোৱা মেলি মাহীদক কবা এবাৰ সব ঠিক হৈ যাব কিয় কিয় নাযাবি ঘৰলৈ আৰু তই লাজ কৰিবলগীয়া ভয় খাবলগীয়া এনেকুৱা কি হ'ল যে তই তোৰ ভালপোৱা মানুহখিনিৰ মুখামুখি হ'বলৈ সংকোচ কৰিছ মই কালৈ একো ভয় কৰা নাই স্বপ্না লাজো কৰা নাই মাত্ৰ এজন মানুহৰ বাহিৰে এজন মানুহ মানে তই অমিতৰ কথা কৈছ কাৰণ অমিত যে হঠাতে আহি ওলাইছিল মইতো তেতিয়াই তেওঁৰ মনৰ ভাৱ বুজিব পাৰিছিলো ৰাখী অঁ বুজিছিলো কিন্তু তেতিয়া যে মোক ৰোহিতৰ ভালপোৱাই অহংকাৰী কৰি তুলিছিল সৰুতে যিকোনো কামত হৰুৱাই আনন্দ পোৱাৰ দৰে মই আনন্দ পাইছিলো কিন্তু আজি মই তোক ক'ব পাৰোঁ স্বপ্না তেওঁ যদি মোক এবাৰ ক'লেহেঁতেন মাত্ৰ এবাৰ ক'লেহেঁতেন হয়তো মই ৰোহিতৰ ভালপোৱাক পাহৰি এতিয়াতো ৰোহিত আৰু তেওঁৰ ভালপোৱাৰ স্বৰূপ প্ৰকাশ হৈ গৈছে তেতিয়াহ'লে তই তোক সঁচাকৈ ভালপোৱা মানুহজনৰ মৰমৰ মাজলৈ উভতি যোৱাত তোৰ বাধা ক'ত ৰাখি কিন্তু কেনেকৈ যাম স্বপ্না কেনেকে কম যে মই আজি প্ৰেম বিচাৰি গৈ অপমানিত হৈ তেওঁৰ ওচৰলৈ উভতি আহিছো আৰু তেওঁতো কেতিয়াও মোক ভাল পাওঁ বুলি কোৱা নাই আৰু যদি কয় হেল্ল' মই কৈছোঁ আপুনি আজি আৰু পলম নকৰিব দিছো হেল্ল' ৰাখী মই কৈছো মই আহিছো ৰাখী তোমাক ক'বলৈ যিটো কথা কোৱাটো আজি সকলোৱে বিচাৰিছে মহাদেৱে মাহীদেৱে মিলিয়ে মোৰ দেউতাই বিচাৰিছে মই যি কম মই তোমাক ভাল পাওঁ ৰাখি ৰাখি হেল্ল' ৰাখি ৰাখি তুমি শুনি আছা নহয় মই কি কৈ আছো ৰাখি তুমি একো নক'লা যে মই কিন্তু সঁচাকৈ কৈছো মই তোমাক ভাল পাইছিলো ভাল পাওঁ আৰু চিৰদিন ভাল পাই থাকিম আৰু এই শেষৰ কথাটো ক'বলৈ আমাৰ পদুমে বিগবিৰ শপত দি পঠিয়াইছে জানো অনন্দন খেলাৰে লগ যৌৱন বেলাত বান্ধিলি যৌৱন অনন্দন খেলাৰে লগ
পরভাতে শাম কানু ধেনু লয়া সঙ্গে রাখি বংশীরণি সানে ব্রি কি হল ঘরলৈ যাবলৈ মন নাই নেকি নে একেবারে নিজের ঘরলৈ যাবর মন
Mi amor.